বছৰি এধৰণে পাৰ হ'বলগীয়া আছে আমাৰ যাতায়াতৰ কোনো সুবিধা নাই চৰকাৰৰ একো দলং এখন নাই আজি ইমান বছৰ ভোটটো দিবা দিয়াৰ সময়ত ভৰি হাতে ধৰি ভোটটো দিব বুলি কয় অন্য একো নাই আৰু আমাৰ ভয় লাগি থাকে নাও ডুবি যাবলৈ হেৰি হয় আমাক দলং লাগে ভোট দিবৰ সময় হাতে ভৰি দিব বাইদেউ বাইদেউ ক'ব দাদাদেউ ক'ব তাৰপিছত আৰু ঘূৰা জিকাৰ পিছত কাউলৈ কোনো নাচায় এই দিখৌমুখৰ ঐতিহাসিক ৰামখা পীঠৰ কাষতে থকা গোৱালগাঁও আৰু এইফালে মই দেখুৱাইছোঁ সৰাগৈ চাপৰি এই দুই ঠাই সংযোগ কৰিবলৈ আজি পৰ্যন্ত দেশৰ স্বাধীনতাৰ 76 বছৰে ইয়াত এখন দলং নহ'ল যাৰ বাবে এনেধৰণে বিপদজনকভাৱে অতি ভৰ বাৰিষা কালতো নাৱৰে টুলুঙা নাৱৰে যাতায়াত কৰিবলগীয়া পৰিস্থিতি সৃষ্টি হৈ আহিছে বছৰ বছৰ ধৰি ইয়াত বিশেষকৈ ৰোগী ছাত্ৰ ছাত্ৰী এইসকলো অতি বিপদজনকভাৱে দিনৌ নিতৌ পাৰ হ'বলগীয়া হয় এই ভৰ বাৰিষাটো দিখৌ বুকুৱেদি এয়া মই দেখুৱাইছোঁ অতি বিপদজনকভাৱে আচলতে যাতায়াত কৰিবলগীয়া হয় বাধ্যত পৰি পাৰ হ'বলগীয়া হয় কিন্তু ইয়াৰ পিছতো আজি পৰ্যন্ত এখন ইয়াত উপযুক্ত পকী দলং নহ'ল যাৰ বাবে নিতৌ জীৱন মন আচলতে জীৱনৰ লগত হেতালি খেলি এই ধৰণে আচলতে পাৰ হ'বলগীয়া হয় অতি ভয় শংকাৰ মাজেৰে মই ইয়াত যিসকল যাত্ৰী আছে তেওঁলোকৰ পৰা জানিব বিচাৰিম যিসকলে আচলতে এই ধৰণে পাৰ হ'বলগীয়া হয় প্ৰতিদিনে তেওঁলোকে যাৱতীয় কাম কাজ কৰিবলৈ ইপাৰ সিপাৰ হ'বলগীয়া হয় দিখৌৰ সিটোপাৰে আছে বহুকেইখন গাঁও কেইবা শতাধিক পৰিয়াল আৰু সেইসকলে প্ৰতি বছৰে জলা যন্ত্ৰণা ভোগ কৰি আহিছে বাৰিষা হওক বা খৰালি হওক এই ধৰণে পাৰ হ'বলগীয়া হয় দাদা বছৰি এই ধৰণে আচলতে পাৰ হৈ আহিছে কি ক'ব বছৰি এইধৰণে পাৰ হ'বলগীয়া আছে আমাৰ যাতায়াতৰ কোনো সুবিধা নাই চৰকাৰৰ একো দলং এখন নাই আজি ইমান বছৰ ভোটটো দিবা দিয়াৰ সময়ত ভৰি হাতে ধৰি ভোটটো দিব বুলি কয় অন্য একো নাই আৰু হয় কি ক'ব দলং এখন দিব লাগে আমাৰ 20 টকা 20 টকা 30 টকা তেনেকৈ সদায় লৈ থাকে এইধৰণে ৰাতি হ'লে বহুত কষ্ট হয় কি ক'ব কি ক'ব দলং এখন হ'ব লাগে কেঁচুৱা লৈ আহিবলগীয়া হৈছে বেবীলৈ জ্বৰ চৰ হ'লে এতিয়া এদিয়ে পাৰ হ'বলগীয়া হয় দলং এখন হ'লে সুবিধাজনক হয় আমাৰ সকলো ৰাইজৰ আৰু আৰু এগৰাকী আছে আপোনাৰ কেতিয়াবা দুৰ্ঘটনা হৈ আহিছে বিভিন্ন সময়ত নাওখন দলং এখন লাগেই আমাৰ ইয়াত মানে বহুত দিগদাৰ হয় আকৌ মানুহ অহা ছিজনতো এতিয়া কিমান দিগদাৰ হয় আজান পিয়লৈ কিমান মানুহ যায় তাত বহুত অসুবিধা হৈ যায় হয় কষ্ট হয় নাওতে আহে কষ্ট হয় আমাৰ ভয় লাগি থাকে নাও ডুবি যাবলৈ হেৰি হয় ধুবই একদম নাও একদম ডুবা দিবলৈ ধৰে ৰাতি হ'লে অতি বিপদজনকভাৱে নিতৌ পাৰ হ'বলগীয়া হয় কিন্তু প্ৰশাসন চৰকাৰ জনপ্ৰতিনিধি বছৰি তেওঁলোকে স্মাৰক পত্ৰত দিয়া সেইখন দলঙৰ বাবে কিন্তু আজি পৰ্যন্ত নহ'ল আৰু এগৰাকী যাত্ৰী আছে আপুনি ক'ৰ পৰা কলৈ যাবলৈ আহিছে মই এয়া হেৰিয়ৰ পৰা আহিছো ভৌলা পৰা আহিছো খোৰাক বুলি আমাক দলং লাগে ভোট দিবৰ সময় হাতে ভৰি দিব বাইদেউ বাইদেউ ক'ব দাদাদেউ ক'ব তাৰপিছত আৰু ঘূৰা জিকাৰ পিছত কাউলৈ কোনো নাচায় আমাক এনে দল লাগে গভাৰাতী মানুহ ৰাতি কষ্ট হয় দিনত কষ্ট হয় ল'ৰা ছোৱালী স্কুল যাবলৈ কষ্ট হয় নিজৰ নাৱত পাৰ কৰা কেতিয়াবা দিন নিজৰ নাও নাথাকে কোনোবাদিনা ল'ৰা ছোৱালী ঘৰত ক্ষতি হৈ যায় দুৰ্ঘটনাও হৈছে দুৰ্ঘটনা হয় ল'ৰা ছোৱালী কষ্ট হয় পাৰ কৰা সেইকাৰণে আমাক দলং লাগে হয় এইসকল ৰাইজৰ এটাই মাত্ৰ দাবী ইয়াত এখন যিকোনো প্ৰকাৰে ইয়াত এখন পকী দলং লাগে যাতে তেওঁলোকৰ জীৱন ৰক্ষা পৰে যাতায়াতৰ সুবিধা হয় আৰু কিমান দিনলৈ আচলতে এই ধৰণে বিপদজনকভাৱে যাতায়াত কৰি থাকিব এই প্ৰশ্ন তেওঁলোকে উত্থাপন কৰিছে জনপ্ৰতিনিধিৰ প্ৰতি অনাগত সময়ত লক্ষণীয় হ'ব যে এই দাবীসমূহ চৰকাৰে গুৰুত্ব দিবনে প্ৰশাসনে গুৰুত্ব দিবনে জনপ্ৰতিনিধিয়ে